প্রিয় দর্শক, আজিকালি মানুষ প্রায় একটা সমস্যাত বেশিকৈ ভোগে, যে সমস্যার কারণে মানুষের বিভিন্ন ধরনের বেমার বা রোগ হবলৈ আরম্ভ করে। এই সমস্যাটা যদি আপনি একেবারে নির্মূল করিব নোৱাৰে, তেন্তে আপনার বেমারে কেতিয়াও শান্তিত থাকিবলৈ নিদিয়ে। প্রায় সকলো বেমারের মূল বুলি কব পাৰি এই সমস্যাটো। আর এই সমস্যাটো আরম্ভ হয় আমার পেটর পরাই। যদি আপনার পেট সাফা, তেন্তে আপনার সকলো রোগ সাফা। আর যদি আপনার পেট লেতেরা, তেন্তে সকলো বেমারের বাসস্থান। এই সমস্যাটো সৃষ্টি হয় তেতিয়া যেতিয়া আমি খোৱা খাদ্য ভালকৈ হজম নহয়। হয় প্রিয় দর্শক, আয়ুর্বেদ অনুসরি পাচন সম্বন্ধীয় সমস্যা হৈছে প্রায়ভাগ রোগের মূল কারণ। আপনার যদি পাচনতন্ত্র শক্তিশালী, তেতিয়াহলে আপনি অধিক সংখ্যক রোগ প্রতিরোধ করার লগতে নিরাময় করিব পারিব। সময়ের লগে লগে বা বয়সের লগে লগে মানুষের পাচনতন্ত্র বা হজম শক্তি দুর্বল হওয়া স্বাভাবিক। কিন্তু আমার কিছু বেয়া অভ্যাসে আমার পাচনতন্ত্র বা হজম শক্তি বয়সের আগতে দুর্বল করে পেলায়। পাচনতন্ত্র দুর্বল হওয়ার লগে লগে সঘনে আপনার পেট ফুলিব পারে, বদ হজম হয়ে বমি হব পারে, পেট বিষাব পারে, ভোক নালাগিব পারে, মূরর বিষ হব পারে, বিভিন্ন গাঁঠির বিষ আদি হব পারে, তারপরে রক্তচাপ অনিয়ন্ত্রিত হব পারে ইত্যাদি। আজি আমি কথা পাতিম আমার পাচনতন্ত্র অকালতে দুর্বল হওয়ার মূল কারণ কি, আর ইয়াক সবল করে রাখবলে আমি ঘরভাবে কি করব পারো, আর আমি কি করব লাগে। আয়ুর্বেদত পাচনতন্ত্র সবল করে রাখবলে কেতবোর নিয়মাবলী উল্লেখ করেছে। এইবোৰ নিয়ম মানি নচলিলেই আমার পাচনতন্ত্র বা হজম শক্তি দুর্বল হয়ে পড়ে। আর সেই নিয়ম সমূহ হৈছে, পুৱা শুই উঠি পানি সেবন করা। রাতিপুৱা শুই উঠিয়ে এগিলাস কুহুমিয়া পানি খোৱার অভ্যাসে পাচন সম্বন্ধীয় বহুতো সমস্যা দূর করে। রাতিপুৱার এই কুহুমিয়া পানি গিলাসে দিনটোৰ বাবে এটা আপনার স্বাস্থ্যের ইতিবাচক দিক কঢ়িয়াই আনে। রাতি সাধারণতে আমার শরীরটোত কিছু অলাগতিয়াল পদার্থর উৎপত্তি হয়, কারণ আমার শরীরটোয়ে জিরণি লৈ থাকে। রাতিপুৱা শুই উঠি পানি খালে ক্ষুদ্রান্তর কার্যক্ষমতা বঢ়ার ফলত আমার শরীরের অলাগতিয়াল দ্রব্য নিষ্কাশন হওয়াত সহায়ক হয়। সেয়ে রাতিপুৱা শুই উঠিয়ে হাতত ব্রাশ লওয়ার আগতে এগিলাস কুহুমিয়া পানিহে লওয়া উচিত। সঠিক দিনচর্যা পালন করা। সঠিক দিনচর্যা পালন করাটো আমার শরীরের বাবে অতি আবশ্যক। পুৱা শুই উঠার পর রাতে শুয়ালেক সঠিক দিনচর্যা মানি চলা উচিত। সদায় সঠিক সময়ত ভোজন করা উচিত। পুৱার আহারের পর আরম্ভ করে রাতের আহারলেক সদায় একে সময়তে খাব লাগে। আমার শরীরটোয়ে আমি পালন করা দিনচর্যা অনুসরি নিজকে খাপ খুয়াই লয়। গতি সদায় সঠিক সময়ত খোৱাৰ লগতে একে সময়ত হওয়া উচিত। বহু সংখ্যক লোকে কামর তাগিদাত রাতে দেরিলেক থাকে আর পুৱাও দেরিক শুই উঠে। রাতে দেরিলেক জাগি থাকার ফলত পাচনতন্ত্রের উপর বিরূপ প্রভাব পড়ে। সেয়ে রাতে সোনকালে শুবলে যাওয়ার অভ্যাস করব লাগে। আর্লি টু বেড আর্লি টু রাইজ মেক্স এ ম্যান হেলদি ওয়েলদি অ্যান্ড ওয়াইজ। ইংরাজিত এই কথাখার এনেই কোয়া হওয়া নাই। পর্যাপ্ত টোপনি। টোপনির আমার শরীরটোর ওতপ্রোত সম্বন্ধ আছে। খাদ্যর টোপনিও আমার শরীরটোর অতি আবশ্যক। বহুতে ভাবে যে কমকৈ টোপনি যোৱাৰ পাছতো তেওঁ নিজকে ফিট ৰাখিছে, কিন্তু এয়া ভুল ধাৰণা। অলপ দিনৰ বাবে ঠিকে থাকিলেও পাছলৈ ইয়ে আপোনাৰ স্বাস্থ্যৰ অৱনতি ঘটাব। সেয়েহে দিনে কমেও 8 ঘণ্টা ভাল টোপনি যোৱা অতি আৱশ্যক। শৰীৰত টোপনিৰ অভাৱে মানুহৰ পাচন প্ৰক্ৰিয়াত বেয়া প্ৰভাৱ পেলায়, যাৰ ফলত মানুহে কোষ্ঠকাঠিন্যৰ নিচিনা সমস্যাত ভোগে। জোখতকৈ টোপনি কম হলে হজম শক্তি দুৰ্বল হৈ পৰে। এতিয়া আহিছোঁ এটা বিজ্ঞাপনৰ ফালে। আপুনি হয়তো প্ৰায়ে শুনিছে যে টোপনিৰ অভাৱ বা 7-8 ঘণ্টা টোপনি নোহোৱাৰ বাবে আপোনাৰ ডাৰ্ক চাৰ্কল, মূৰৰ বিষ, মেজাজৰ লৰচৰ আদি সমস্যা হয়। কিন্তু এইটো আমাৰ শৰীৰত কেৱল টোপনিৰ ভূমিকা নেকি? এই কথা জানিবলৈ 2017 চনত নেশ্যনেল লাইব্ৰেৰী অৱ মেডিচিনে এটা অধ্যয়ন চলাইছিল, য'ত তেওঁলোকে 18-50 বছৰ বয়সৰ লোকক 3 ভাগত ভাগ কৰি পৰীক্ষা কৰিছিল যে কম শুলে বা সময়ত শুলে বা বেছি শুলে শৰীৰত কেনেকুৱা প্ৰভাৱ পৰে। গতিকে এই অধ্যয়নৰ জৰিয়তে দেখা গ'ল যে কম অৰ্থাৎ 7-8 ঘণ্টাত কম টোপনি যোৱা পুৰুষৰ শুক্ৰাণুৰ গুণাগুণ কমিবলৈ আৰম্ভ কৰে আৰু অত্যধিক টোপনিৰ বাবে শুক্ৰাণুৰ সংখ্যা আৰু জীয়াই থকাৰ হাৰ কমিবলৈ আৰম্ভ কৰে। কিন্তু আজিকালি প্ৰয়োজনতকৈ কম শোৱা বা প্ৰয়োজনতকৈ বেছি শুই থকাটো এটা ট্ৰেণ্ডত পৰিণত হৈছে আৰু ইয়াৰ বাবে পুৰুষৰ বন্ধ্যাত্বৰ সমস্যা বেছিভাগে বৃদ্ধি পাইছে। আৰু 18-20 বছৰ বয়সৰ প্ৰাপ্তবয়স্কৰ ক্ষেত্ৰত শুক্ৰাণুৰ মানদণ্ড ইতিমধ্যে বেয়া হোৱা দেখা গৈছে।
এই সমস্যার কোনো সমাধান উলিয়াব নোৱাৰিনে? নিশ্চয় পাৰি। ইয়াৰে এটা সমাধান হৈছে যে খাদ্য আৰু সঠিক টোপনি। ইয়াৰ লগতে খাদ্যত এনে পৰিপূৰক যোগ কৰাটো অতি প্ৰয়োজনীয় যে আমাৰ শৰীৰৰ প্ৰয়োজনীয়তা দৈনিক ৰূপত পূৰণ কৰে। পুৰুষৰ বন্ধ্যাত্ব ৰোগৰ পৰা হাত সাৰিবলৈ আপুনি মেনছিয়'ৰ ৰিপ্ৰডাক্টিভ হেল্থ ছাপ্লিমেণ্টছ গ্ৰহণ কৰিব পাৰে। ভাৰতৰ বাহিৰৰ পৰা অহা কোনো বন্ধুৱে ডেছক্ৰিপশ্যনত থকা ইয়াৰ ইবে লিংকৰ জৰিয়তে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো মেনছিয়'ৰ ৰিপ্ৰডাক্টিভ হেল্থ ছাপ্লিমেণ্টছ ক্ৰয় কৰিব পাৰিব। ইয়াক 100% আয়ুৰ্বেদিক বনৌষধিৰ পৰা তৈয়াৰ কৰা হৈছে, যেনে কঞ্চ বীজ যিয়ে শুক্ৰাণু সংখ্যা বা শুক্ৰাণু উৎপাদন বৃদ্ধি কৰাত সহায় কৰে, গোখৰু যিয়ে বীৰ্যৰ মান বৃদ্ধি কৰাত সহায় কৰে, বা বিশুদ্ধ শিলাজিতৰ সৈতে যিয়ে শুক্ৰাণু আদৰ্শ আকৃতি প্ৰদান কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। মেনছিয়'ৰ প্ৰজনন পৰিপূৰকে কেৱল প্ৰজনন ক্ষমতা পৰিচালনা কৰাত সহায় কৰাই নহয়, মানসিক চাপমুক্ত কৰা আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা উন্নত কৰাটো যথেষ্ট সহায় কৰিব। সেয়েহে আজিয়ে আপুনি কিনিব পাৰে মেনছিয়'ৰ ৰিপ্ৰডাক্টিভ হেল্থ ছাপ্লিমেণ্টছ। সতেজ আহাৰ গ্ৰহণ কৰক। আয়ুৰ্বেদ অনুসৰি খোৱা খাদ্য ভালদৰে হজম হোৱাৰ অন্যতম নীতি হৈছে সতেজ আহাৰ গ্ৰহণ কৰা। গৰম আৰু সতেজকৈ তৈয়াৰ কৰা খাদ্যই এনজাইমৰ কাৰ্যক্ষমতা বঢ়াই তোলে, যিয়ে আমাৰ খাদ্য হজম হোৱাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কিন্তু আজিকালি আমি এই নিয়ম মানি চলিব নোৱাৰোঁ বাবে বদ হজমৰ সমস্যা বা পেটৰ বিভিন্ন সমস্যাত ভোগোঁ। ভোক লাগিলেহে খাদ্য খোৱা উচিত। বহুলোকে যেতিয়া ভোক লাগে তেতিয়া একো নাখায় আৰু যেতিয়া ভোক নাথাকে কিবা নহয় কিবা খাই থকা দেখা যায়, যিটো স্বাস্থ্যৰ বাবে অতি ক্ষতিকাৰক। সেয়েহে আয়ুৰ্বেদত ভোক লাগিলেহে খোৱাৰ কথা উল্লেখ কৰিছে। অত্যধিক খাদ্য সেৱন কৰাৰ ফলত পাচনতন্ত্ৰত অধিক চাপ পৰে। মানুহৰ বাদে আন জীৱ জন্তুলৈ যদি আপুনি লক্ষ্য কৰে তেন্তে দেখিব যে সিহঁতে কেতিয়াও ভোক নালাগিলে খাদ্য গ্ৰহণ নকৰে আৰু প্ৰয়োজনীয় খাদ্যতকৈ অলপো বেছি গ্ৰহণ নকৰে। কিন্তু আমাৰ মানুহৰ অলপ ওলোটা। আমি প্ৰয়োজনতকৈ বেছি খাওঁ আৰু খাবলৈ পালে পেটত ভোক নাথাকিলেও খাওঁ। খাদ্য ভালদৰে চোবাই খাব লাগে। খাদ্য কেতিয়াও খৰধৰকৈ খোৱা অনুচিত। লাহে ধীৰে ভালদৰে চোবাই খাব লাগে। এনেদৰে খালে পাকস্থলীত ভালদৰে খাদ্য হজম হোৱাত সহায় হয়। আহাৰ যিমানে চোবাই খাব সিমানে আমাৰ শৰীৰে পোষক তত্ত্বসমূহ লাভ কৰিব, কাৰণ আমি খোৱা খাদ্যৰ হজম প্ৰক্ৰিয়া আমাৰ মুখত আমি চোবোৱাৰ পৰাই আৰম্ভ হয়। সেয়েহে বহুতে কয় যে খোৱা খাদ্য সদায় 32 বাৰ চোবাই খাব লাগে, যাতে আমাৰ পাচনতন্ত্ৰই পিছলৈ কোনো কষ্ট নাপায়। পানী খোৱাৰ নিয়ম। আয়ুৰ্বেদৰ মতে খাদ্য খোৱাৰ আগতে বেছিকৈ পানী খোৱা অনুচিত। আহাৰ খোৱাৰ আগতে আৰু খাই থাকোঁতে অত্যধিক পানী খালে পাচন ক্ৰিয়া কমি যায়। সেয়েহে আয়ুৰ্বেদত আহাৰ খোৱাৰ আধা ঘণ্টা আগত আৰু আধা ঘণ্টা পাছত ভালদৰে পানী খোৱাৰ কথা কৈছে। পানী সদায় কুহুমীয়া গৰম কৰি খাব লাগে। ঠাণ্ডা পানী, বিশেষকৈ ফ্ৰিজৰ পানী, স্বাস্থ্যৰ বাবে ক্ষতিকাৰক। পানী সদায় বহি খাব লাগে। য'তে ত'তে থিয় হৈ পানী খোৱা অনুচিত। থিয় হৈ পানী খালে আমাৰ পাকস্থলীত অধিক চাপ পৰে, যাৰ ফলত পাচন ক্ৰিয়াৰ গতি মন্থৰ হয়। থিয় হৈ পানী খোৱাটো বিভিন্ন গাঁঠিৰ বিষৰ বাবেও অপকাৰী। আটাইকেইবিধ ৰস খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে। সুষম খাদ্যৰ বাবে গোটেই 6 প্ৰকাৰৰ ৰস খাদ্য তালিকাত অন্তৰ্ভুক্ত থকাটো অতি জৰুৰী। এই 6বিধ ৰস যেনে মধুৰ, অম্ল, লৱণ, কটু, তিক্ত আৰু কষায়ে আমাৰ শৰীৰত দোষৰ সাম্যতা বজাই ৰাখে। নিশাৰ আহাৰ খোৱাৰ পাছত খোজ কাঢ়িব লাগে। আয়ুৰ্বেদৰ মতে নিশাৰ আহাৰ খোৱাৰ পাছত কমেও 100 খোজ কাঢ়িবলৈ উপদেশ দিছে। ইয়াৰ ফলত খাদ্য ভালদৰে হজম হয় আৰু তেজত চুগাৰৰ পৰিমাণ সাম্য অৱস্থাত থাকে। আহাৰ খোৱাৰ পাছত বজ্ৰাসন কৰিব লাগে। বজ্ৰাসন এনে এবিধ আসন যাক আহাৰ খোৱাৰ পাছত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বজ্ৰাসন কৰাৰ ফলত পাচনতন্ত্ৰৰ অংগসমূহে তেজ চলাচল হোৱাৰ ফলত পাচনতন্ত্ৰৰ কাৰ্যক্ষমতা বৃদ্ধি পায়। শাৰীৰিক কাৰ্য কৰিব লাগে। যিসকল লোকে কোনো ধৰণৰ শাৰীৰিক কাৰ্য নকৰে তেওঁলোকৰ পাচনতন্ত্ৰ অতি কম সময়তে ৰুগীয়া হ'বলৈ ধৰে। যদিহে অফিচত কোনো ধৰণৰ শাৰীৰিক কাম নাথাকে তেন্তে পুৱা শুই উঠি খৰকৈ খোজ কঢ়া, চাইক্লিং ইত্যাদি কৰিব পাৰে। অনবৰতে বহি থাকিব নালাগে। অনবৰত বহি থাকিলে খোৱা খাদ্য ভালদৰে হজম নহয়। যিসকল লোকে অনবৰত কম্পিউটাৰত বহি কাম কৰিব লগা হয় তেওঁলোকে মাজে মাজে ব্ৰেক লৈ খোজ কঢ়া উচিত। অত্যধিক চৰ্বি আৰু তেলজাতীয় খাদ্য বৰ্জন কৰিব লাগে। আমাৰ বয়স যিমানে বাঢ়ি যায় সিমানে তেলজাতীয় খাদ্য হজম কৰাৰ ক্ষমতা কমি যায়। অত্যধিক চৰ্বি, তেলজাতীয় আৰু ফাষ্টফুড খোৱাৰ ফলত বদহজম, বমি, টেঙা উগাৰ ইত্যাদি হ'বলৈ ধৰে।
চর্বিযুক্ত খাদ্যই আমাৰ পাচন ক্ৰিয়াৰ কাৰ্যক্ষমতা কমাই দিয়ে, যাৰ ফলত খাদ্য হজম হোৱাত পলম হয়। মদ চিগাৰেটৰ পৰা দূৰত থকা উচিত। মদ আৰু চিগাৰেট সেৱনৰ ফলত আমাৰ পাচনতন্ত্ৰ বেয়া হোৱাৰ উপৰি বিভিন্ন বেমাৰে বেৰি ধৰে। চাহ কফি ইত্যাদিও পৰাপক্ষত কমাই খোৱা উচিত। প্ৰিয় দৰ্শক, এয়া আছিল পাচনতন্ত্ৰ বা পাচন শক্তি সবল কৰি ৰাখিবলৈ কিছুমান মানিবলগীয়া নিয়ম। এতিয়া জানো আহক কিছুমান বিশেষ খাদ্য যিয়ে আমাৰ পাচন শক্তি বা হজম শক্তি বঢ়োৱাত সহায় কৰে। ইলাচি। ইলাচি গৰ্ভৱতী মহিলাৰ বাবে অতি লাভকাৰী। ইলাচিয়ে গৰ্ভৱতী মহিলাৰ পাচন সম্বন্ধীয় সমস্যা দূৰ কৰে। চাহৰ লগতো ইলাচি ব্যৱহাৰ কৰিব পাৰে। নেমু। নেমু আমাৰ স্বাস্থ্যৰ বাবে অতি উপকাৰী। নেমু খোৱাৰ ফলত পেটৰ বহুতো সমস্যা, বদহজম, গেছ ইত্যাদি দূৰ হয়। মধুৰি এবিধ অতি উৎকৃষ্ট ফল। মধুৰিত ভিটামিন চি, ফসফৰাছ, পটাছিয়াম আদি থাকে। মধুৰি সেৱন কৰাৰ ফলত মস্তিষ্ক, হৃদযন্ত্ৰ আৰু পাচনতন্ত্ৰ মজবুত হৈ থাকে। চফগুটি। এচিডিটি, বুক জ্বলা পোৰা কৰা, খোৱা খাদ্য ভালদৰে হজম কৰিবলৈ চফ খাওক। নিতৌ এচামুচকৈ চফ খালে পাচনতন্ত্ৰ ঠিকে থাকে। হালধি। হালধিয়ে আমাৰ বদহজম, পেটৰ আলচাৰ, পাচন সম্বন্ধীয় সমস্যা আদি দূৰ কৰে। আমলখি। আমলখিয়ে আমাৰ শৰীৰত ভিটামিন চিৰ অভাৱ দূৰ কৰে। আমলখি নিতৌ সেৱনৰ ফলত আমাৰ পাচনতন্ত্ৰ ৰোগীয়া হোৱাৰ পৰা ৰক্ষা পৰে। আমলখি পিচি তাৰ লগত জালুক, হিং, জিৰা মিহলাইও খাব পাৰে। অমিতা। কেঁচা অমিতা স্বাস্থ্যৰ বাবে অতি উপকাৰী। অমিতাত পেপেইন নামৰ এবিধ এনজাইম থাকে যিয়ে খোৱা খাদ্যত থকা প্ৰটিন বিভাজিত কৰি পাচনযোগ্য কৰি তোলে। কল। কল পেটৰ বাবে এবিধ উৎকৃষ্ট ফল। কল সেৱনৰ ফলত পাচন শক্তি বাঢ়ে। ছালাড। খাদ্য ভালদৰে হজম হ'বলৈ ছালাড খাওক। ছালাডত নেমু, বিলাহী, পিঁয়াজ আদিও অন্তৰ্ভুক্ত কৰিব পাৰে। ইয়াৰ উপৰি মুগ, গজালি ওলোৱা বুট, আম, ডালিম, কমলা ইত্যাদি খোৱা উচিত। কিন্তু ছালাড সূৰ্যাস্তৰ পিছত কেতিয়াও নাখাব। দৈ পাচন ক্ৰিয়াৰ বাবে অতি উত্তম, সেয়েহে দৈ সেৱন কৰিব পাৰে। আজোৱাইন পানীৰ লগত উতলাই খালে পাচনতন্ত্ৰ ঠিকে থাকে। আনাৰসৰ ৰস পাচনতন্ত্ৰৰ বাবে অতি উত্তম। নেমুত ক'লা নিমখ মিহলাই খালে বদহজম দূৰ হয়। 2-3 গ্ৰাম শুকান আদাৰ গুড়ি কুহুমীয়া গৰম পানীৰ লগত খালে পাচন শক্তি সবল হৈ উঠে। এচামুচ ভজা জিৰা গুড়ি এগিলাচ পানীৰ লগত মিহলাই খালেও বদহজম নাইকিয়া হয়। সমান পৰিমাণৰ আদাৰ ৰস আৰু নেমুৰ ৰসৰ লগত এচিকুট নিমখ মিহলাই আহাৰ খোৱাৰ আগত গ্ৰহণ কৰিলে বদহজমৰ পৰা ৰেহাই পোৱা যায়। গেছ দূৰ কৰিবলৈ কেঁচা নহৰু খাব পাৰে। প্ৰিয় দৰ্শক, এয়াই আছিল পাচনতন্ত্ৰ বা হজম শক্তিৰ লগত জড়িত কেইটামান উপায়, যিকেইটা উপায়ে আপোনাৰ পাচনতন্ত্ৰৰ লগতে হজম শক্তি সবল কৰি ৰখাত সহায় কৰিব। কাৰণ পাচনতন্ত্ৰই হৈছে শৰীৰৰ মূল, সকলো বেমাৰ ইয়াৰ পৰাই আৰম্ভ হয়। আপোনাৰ মতামত নিশ্চয় জনাব। ধন্যবাদ।